नमस्कार बंधु बान्धवी आज खंड लोग सकुके स्वागत जानसो आज आम एट नतुन विषय बस्तु लगर आगार आज विषय बस्तु तो हल रूरल एंटरप्रेनरशिप। महात्मा गांधी कैसे इंडिया लिवस इन भिलेजेस एंड इट्स टू स्पिरीट लाइज इन इट्स रूरल एरियाज। गाँव इंडियार ভাৰতবৰ্ষৰ হৃদপিণ্ডটো থাকে বুলি মহাত্মা গান্ধীয়ে কৈছিল আৰু তেওঁ স্বৰাজ মডেলটো ডেভেলপ কৰিছিল য'ত আত্মনিৰ্ভৰ আমাৰ যিখিনি মানে গাঁৱৰ পপুলেশ্যন আছে আত্মনিৰ্ভৰ গাঁৱৰ মানুহ বা আমি আত্মনিৰ্ভৰ ভাৰতবৰ্ষ তেনেকুৱা এটা তেওঁ স্বৰাজ মডেলত সপোন দেখিছিল। গতিকে তাৰে আৰ্হি লৈ যিটো ৰুৰেল এণ্টাৰপ্ৰিনাৰশ্বিপ সেইটো এটা কনচেপ্ট ডেভেলপ হৈছে, সেই বিষয়ে আমি আজি কিছু কথা আলোচনা কৰিম। ৰুৰেল এণ্টাৰপ্ৰিনাৰশ্বিপ কি হয় আৰু ইয়াৰ বিষয়ে আপোনাৰ ধাৰণা কি? হয়, মহাত্মা গান্ধীয়ে কোৱাৰ দৰে যে ভাৰতবৰ্ষখনৰ হৃদপিণ্ডটো গাঁৱত অৱস্থিত, এইটোৱে কি বুজাইছে যে কোনো শৰীৰ এটা যদি ভালে থাকিব লগা হয় হৃদপিণ্ডটো বহুত ইম্পৰ্টেণ্ট ৰোল এটা আছে, হৃদপিণ্ডটো ভালে থাকিবই লাগিব। একেদৰে ভাৰত দেশখন ভালধৰণে চলিবলৈ হ'লে, অৰ্থনৈতিকভাৱে টনকিয়াল হ'বলৈ হ'লে গাঁৱত যিখিনি মানুহ থাকে সেই মানুহখিনি আৰ্থিকভাৱে চহকী হ'ব লাগিব, তেতিয়াহে গোটেই ভাৰতবৰ্ষখন আৰ্থিকভাৱে চহকী হ'ব পাৰিব। এতিয়া কথা হ'ল যিটো হয় মানে নগৰ কেন্দ্ৰিক যিটো ডেভেলপমেণ্ট হয় তাৰ ফলত কি হয় যিটো ডেভেলপমেণ্ট প্ৰচেছ হয় এইটো আনইভেনলি ডিষ্ট্ৰিবিউটেড হৈ যায়, মানে গাঁৱৰ মানুহখিনি বা গাঁৱৰ অঞ্চলবিলাক পিছ পৰি ৰয় আৰু নগৰ চহৰ এইবিলাক আগবাঢ়ি যায়। কিন্তু এইটো এটা শুভ লক্ষণ নহয়, দেশ এখন যদি সম্পূৰ্ণৰূপে সকলোকে সামৰি লৈ চবকা সাথ চবকা বিকাশ বুলি যিটো কথা আছে যে একেলগে সামৰি লৈ যদি আমি প্ৰগ্ৰেছ কৰিব লাগে তেতিয়াহ'লে অকল চহৰেই নহয় চহৰৰ সমান্তৰালভাৱে গাঁওবিলাকো উন্নতি কৰিব লাগিব। আৰু গাঁওবিলাক উন্নতি কৰিব কেনেকৈ? গতিকে উন্নতি হ'বলগীয়া হ'লে তাত কৰ্মোদ্যমী সকলৰ সৃষ্টি হ'ব লাগিব। গতিকে ইয়াত যিটো কথা কোৱা হৈছে যে গ্ৰাম্য যিটো উদ্যমী ইংৰাজীত যাক কোৱা হয় ৰুৰেল এণ্টাৰপ্ৰেনাৰশ্বিপ, গতিকে এই বস্তুটোৰ ডেভেলপমেণ্ট আমাৰ গাঁৱত হ'ব লাগিব। গতিকে সমগ্ৰ দেশখনৰ অৰ্থনৈতিক প্ৰগতিত বা উন্নতিত এই ৰুৰেল এণ্টাৰপ্ৰেনাৰশ্বিপৰ এক গুৰুত্বপূৰ্ণ অৰিহণা আছে। হয় নিশ্চয়, মানে যিটো ৰুৰেল মানুহখিনিয়ে তেওঁলোকৰ স্কিল ডেভেলপ কৰি এটা ইণ্ডাষ্ট্ৰি ডেভেলপ কৰিব পাৰে আৰু তাৰ পৰা তেওঁলোকে আৰ্ণ কৰিব পাৰে, ইনকাম কৰিব পাৰে, সেইটোৱে ৰুৰেল এণ্টাৰপ্ৰেনাৰশ্বিপ এটা সহজ অৰ্থত আমাৰ লেমেনৰ কাৰণে। এতিয়া কথা হ'ল যে ৰুৰেল এণ্টাৰপ্ৰেনাৰশ্বিপৰ কাৰণে যিখিনি চেলেঞ্জেছ আমাৰ গাঁৱত ফেচ কৰিছে সেইটো কেনেকুৱা বুলি ভাবে আপুনি? চেলেঞ্জ বহুত ধৰণৰ আছে, এই বিষয়ে আমি বহলাইভাৱে আমি এইখিনি কথা পাতিম। ৰুৰেল এণ্টাৰপ্ৰেনাৰশ্বিপ বুলিলেনো আমি কি বুজোঁ? হয়, আপুনি যেনেকৈ কৈছে যে গাঁৱত যিখিনি ৰিচোৰ্চ আছে, যিখিনি মেটেৰিয়েল ৰিচোৰ্চ আছে নতুবা হিউমেন ৰিচোৰ্চ আছে, সেই গোটেইখিনি ইউটিলাইজ কৰি আমি ইকনমিক বেনিফিট হ'ব পৰাকৈ কিবা যদি এক্টিভিটি যদি আমি কৰোঁ সেই এক্টিভিটিটোক কি বুলি কোৱা হয়? ৰুৰেল এণ্টাৰপ্ৰেনাৰশ্বিপ। গতিকে আমি চাওঁ যে এইটোৰ প্ৰয়োজনীয়তানো কি, কিয়নো ইমান প্ৰয়োজন এই ৰুৰেল এণ্টাৰপ্ৰেনাৰশ্বিপটোৰ, ইমান বৰ্তমান সময়ত ইমান তাৰ প্ৰয়োজনীয়তা কি? কথাটো হ'ল যে ভাৰতবৰ্ষ হৈছে এখন কৃষি প্ৰধান দেশ আৰু আমি আগতে কোৱাৰ দৰে অধিকাংশ ভাৰতবৰ্ষৰ অধিকাংশ লোক গাঁৱত বাস কৰে। আমি যদি চাব যাওঁ গোটেই পৃথিৱীৰ ভিতৰত আটাইতকৈ বেছি যুৱক যুৱতী অৰ্থাৎ ইয়ং পপুলেশ্যন থকা দেশখনেই হৈছে ভাৰতবৰ্ষ। গতিকে যদি ভাৰতৰ জনসংখ্যাৰ এক বৃহৎ অংশ বা বেছিখিনি অংশ যদি গাঁৱত থাকে তেতিয়াহ'লে আমি এইটো বুজিম যে ৱৰ্কিং যিখিনি মেন পাৱাৰ আছে, যুৱকসকল আছে, সেই যুৱকসকলৰো অধিকাংশই ক'ত আছে? গাঁৱত আছে। গতিকে গাঁৱত যদি যুৱকসকল উদ্যমী হৈ উঠে বা তেখেতসকলে নতুন বিজনেছ কৰা বা যিখিনি গাঁৱৰে যিখিনি ৰিচোৰ্চ সেইখিনিক যদি তেখেতসকলে ইউটিলাইজ কৰি দেশৰ উন্নতিত বা প্ৰগতিত যদি অৰিহণা যোগাব পাৰে এইটো আমাৰ কাৰণে আটাইতকৈ ভাল কথা হ'ব। কিন্তু সমস্যাটো হ'ল আজিকালি গাঁও অঞ্চলতে হওক যে যিবিলাক ল'ৰা ছোৱালীয়ে পঢ়া শুনা কৰে কৰি কিনে গাঁৱৰ যিখিনি ৰিচোৰ্চ আছে সেইবিলাকক আওকাণ কৰি চহৰত গৈ নানান ধৰণৰ চাকৰি কৰি সেনেকুৱা চহৰমুখী এটা প্ৰৱণতা এটা আছে। ইয়াৰ ফলত কি হয় যে গাঁৱৰ যিখিনি ৰিচোৰ্চ আছে সেই ৰিচোৰ্চখিনি সেনেকৈয়ে থাকে, ইউটিলাইজ নহয়।
আৰু চহৰত কি হয় বহুত মানুহ একেলগে গোট খাই যায় আৰু তাত জবৰ স্কেয়াৰচিটি হয় মানে বস্তুটো আনইভেনলি ডিষ্ট্ৰিবিউট হৈ যায় এই যিটো এটা সমানতা যিটো এটা সমানতা আমি আনিব লাগে তাৰ কাৰণে আটাইতকৈ প্ৰয়োজনীয় কথাটো হ'ল যে ৰুৰেল এণ্টাৰপ্ৰেনাৰশ্বিপ যদি ৰুৰেল এণ্টাৰপ্ৰেনাৰশ্বিপ এইটো প্ৰৱণতাটো গঢ়ি উঠে আমাৰ যুৱ সমাজৰ মাজত তেতিয়াহ'লে তেওঁলোকে কি কৰিব গাঁৱতেই থাকি ঘৰতেই থাকি বিজনেছ কৰিব বা নানান ধৰণৰ জব মানে জেনেৰেট কৰিব পৰা কাম কৰিব ইয়াৰ ফলত কি হ'ব গাঁৱৰ যিখিনি ৰিচোৰ্চ আছে সেইখিনিও ইউটিলাইজ হ'ল আৰু জব যিখিনি আমাৰ আটাইতকৈ ভাৰতৰ সমস্যা হৈছে আনএমপ্লয়মেণ্ট এই আনএমপ্লয়মেণ্টৰ যিটো সমস্যা এইটো বহুখিনি লাঘৱ হ'ব কাৰণ গাঁৱৰ ল'ৰাখিনি আৰু চাকৰিৰ কাৰণে বাহিৰলৈ আহিব নালাগে তেখেতসকল নিজৰ ঘৰ গাঁৱতেই থাকি নিজৰ অঞ্চলটোতে থাকি তাৰ ৰিচোৰ্চখিনি ব্যৱহাৰ কৰি কিনে সুন্দৰভাৱে কাম কৰি থাকিব পাৰিব হয় ঠিকেই কৈছে আপুনি দেখা পোৱা যায় যে মানে আপুনি যিটো ক'লে আমাৰ আৰ্বান মাইগ্ৰেশ্যন বহুত হৈছে আৰু সেইটো মানে হ'লেও এনেকুৱা নহয় যে খুব ভাল এটা অপৰচুনিটি পাই গৈছে আমাৰ ৰিচোৰ্চ গাঁৱত এগ্ৰিকালচাৰেল লেণ্ড বহুতখিনি আছে কিন্তু সেইটো এটা প্ৰপাৰ ৱেত ইউটিলাইজেশ্যন নাই আৰু সেইকাৰণে আমাৰ ইয়াং জেনেৰেশ্যনখিনি এটা মানে ভাল এটা চেলাৰি পোৱাৰ মানে দৰমহা পোৱাৰ কাৰণে আমাৰ আৰ্বান এৰিয়ালৈ মাইগ্ৰেট কৰে কিন্তু প্ৰব্লেমটো হ'ল যে আৰ্বান এৰিয়াত গৈও তেওঁলোকে ডিচেণ্ট লাইফটো নাপায় তাতেও শ্লাম এৰিয়া বা কিবা এনেকুৱা তেওঁলোক ইনভল্ভ হ'বলগীয়া হয় তাৰ কাৰণে কি হৈছে আৰ্বান এৰিয়াত পপুলেশ্যনো বাঢ়িছে লগতে আপুনি কোৱাৰ দৰে জব স্কেয়াৰচিটিটো বাঢ়ি গৈছে আৰু ইফালে আমাৰ ৰুৰেল এৰিয়াজৰ ৰিচোৰ্চখিনিও আনইউটিলাইজ হৈছে গতিকে এতিয়া কথা হ'ল যে আমি কেনেকৈ ইউথখিনিক ৰুৰেল এণ্টাৰপ্ৰিনাৰশ্বিপৰ কাৰণে ইনভল্ভ কৰাব পাৰোঁ আৰু আমাৰ চৰকাৰে কি কি ষ্টেপ লোৱা দেখা পোৱা গৈছে হয় হয় এতিয়া এই ক্ষেত্ৰত ক'ব খোজোঁ যে ৰুৰেল এণ্টাৰশ্বিপ কৰিবৰ কাৰণে আমি কেনেকৈ আমি এই বস্তুটো আমি কেনেকৈ জানিম যে এইটো ৰুৰেল এণ্টাৰপ্ৰিনাৰশ্বিপ কি হয় বা কেনেকৈ কৰিব পাৰি এইটো এটা সহজ পদ্ধতিত যদি ক'ব খোজোঁ ছিক্স এমৰ জৰিয়তে আমি ৰুৰেল এণ্টাৰপ্ৰিনাৰশ্বিপটো আমি ডিফাইন কৰিব পাৰোঁ ইয়াত ছটা এম আছে প্ৰথম এমটো হ'ল মেন যে ৰুৰেল মানে এণ্টাৰপ্ৰেনাৰশ্বিপত যদি আমি কৰিব বিচাৰোঁ তেতিয়া প্ৰথমতে মানুহ লাগিব সেই কামখিনি কৰা মানুহ লাগিব গাঁৱৰ সেই ৰুৰেল সেইখিনি অঞ্চলৰে মানুহ লাগিব মেন পাৱাৰ যিটো হয় তেতিয়া সেই মানুহখিনি লগৈ কিনেহে কামটো কৰিব পাৰিব গতিকে প্ৰথম এমটো হৈ গ'ল দ্বিতীয় এমটো হ'ল মানি যে পইচা নহ'লে একো নহয় গতিকে তাত ফাণ্ডিং আহিব লাগিব ইনভেষ্টমেণ্ট আহিব লাগিব ইনভেষ্টমেণ্টটো কেনেকৈ আহিব কোনোবাই এইটো তাত ইনভেষ্ট কৰিব পাৰে নতুবা এইটো বেংকেও তাত ফাইনেন্স কৰিব পাৰে বিভিন্ন ধৰণৰ NBFC আছে তেখেতসকলেও এইটো দিব পাৰে চৰকাৰেও এইটো সাহাৰ্য দিব পাৰে এনেকৈ মানিটো আনিব লাগিব তাৰপিছত হ'ল মেটেৰিয়েল থাৰ্ড এম যিটো এই মেটেৰিয়েলটো ক'ৰ পৰা আহিব সেই গাঁওখনৰে ৰিচোৰ্চটো হ'ব লাগিব ৰিচোৰ্চ বহুত ধৰণৰ হ'ব পাৰে যেনে হস্তশিল্পৰ কথাই ধৰক তেতিয়াহ'লে হস্তশিল্পত গাঁৱৰ যিখিনি বাঁহ বেত এইবিলাক ইউজ হ'ব পাৰে ঠিক আছে আৰু যিবিলাক কম আমাৰ যিখিনি স্থানীয় যিবিলাক উদ্যোগ আছে যেনে ধৰক কমাৰৰেই ধৰক নতুবা কুমাৰেই ধৰক নতুবা ছোৱালীবিলাকে যিবিলাক কাটিং কৰিব যায় কাটিং শিকে তো এইটো এটা হ'ল ইণ্ডাষ্ট্ৰী গতিকে এইবিলাকৰ ৰ মেটেৰিয়েল যিটো এই ৰ মেটেৰিয়েলটোৰ গাঁৱৰে হ'ব লাগিব গতিকে এইটো মেটেৰিয়েলটো গুচি গ'ল তাৰপিছত আহিল মেচিনেৰী এম ফৰ্থ এমটো হ'ল মেচিনেৰী গতিকে গোটেইখিনি হ'ল এতিয়া মেচিন লাগিব যে যদি আমি এটা কুমাৰৰ শাল এটাই কৰিব চাওঁ তেতিয়াহ'লে ট্ৰেডিশ্যনেল পদ্ধতিত যিটো হাতেৰে ঘূৰাই চাক আছে সেইটোক যদি আমি ইলেক্ট্ৰিচিটিৰ সহায়ত চলা বা এনেকুৱা স্মাৰ্ট টেকন'লজি যদি তাত ইউজ কৰিব পাৰোঁ বা এইটো কুমাৰৰ যিখন শাল আছে সেইখনো যদি আমি নতুন টেকন'লজি ইউটিলাইজ কৰি স্কেল আপ কৰিব পাৰোঁ নতুবা যিবিলাক এম্ব্ৰইডাৰীৰে হেৰি আছে তাত যদি আমি নতুন নতুন অত্যাধুনিক মেচিন আনিব পাৰোঁ গতিকে তেতিয়া তাত এণ্টাৰপ্ৰেনাৰশ্বিপ এটা ভালকৈ গঢ় লৈ উঠিব স্কেল আপ কৰিব পৰা যাব গতিকে সেইটো এটা এম গ'ল তাৰপিছত এটা এম আহিল মেনেজমেণ্ট গতিকে মেনেজ এই গোটেইখিনি প্ৰপাৰলি চলাৰ কাৰণে এটা মেনেজমেণ্ট স্কিল এটা লাগিব প্ৰপাৰলি মেনেজ কৰিব পাৰিব লাগিব গতিকে সেইটো এটা মেনেজমেণ্ট হিচাপে গ'ল গোটেইখিনি হৈ গ'ল মানে আপুনি গোটেইখিনি কৰি প্ৰডাক্টটো বনালে কিন্তু এই প্ৰডাক্টটোতো মানুহে কিনিব লাগিব তাৰ কাৰণে কি লাগিব মাৰ্কেটিং লাগিব গতিকে এই ছটা এম এই ছটা এম সহজভাৱে যদি আমি বেছিক চাব যাওঁ এই ৰুৰেল এণ্টাৰপ্ৰেনাৰশ্বিপত এই ছটা এমত আমি গোটেইখিনি ডিফাইন কৰি দিব পাৰোঁ এই ছটা এম যদি সুন্দৰকৈ হৈ যায় তেতিয়াহ'লে আমি মানে সাধাৰণভাৱে যদি ক'ব যাওঁ এটা ৰুৰেল এণ্টাৰপ্ৰেনাৰশ্বিপ এটা আমি কৰিব পাৰোঁ ইয়াৰ লগত বহুত চেলেঞ্জ থাকিব বহুত হেৰি আছে বাধা আহিব সেইবিলাক অভাৰকাম কৰিব পাৰিব লাগে কিন্তু মেইনলি এই ছটা এমৰ দ্বাৰা আমি এই বস্তুখিনি ডিফাইন কৰিব পাৰোঁ হয় মেচিনেৰীৰ যিটো কথা ক'লে আপুনি আমাৰ যিখিনি গভৰ্ণমেণ্টৰ স্কীম আছে সেইখিনিৰ আণ্ডাৰত
আমাৰ ৰুৰেল ইণ্ডাষ্ট্ৰিখিনিক মেচিনাৰী প্ৰভাইড কৰিব পৰা নিশ্চয় যাব। হয়, এনেকুৱা আছে, বহুত চৰকাৰী এনেকুৱা স্কিম আছে এইবিলাক মেচিনাৰী অনাৰ কাৰণে, বা বহুত ফাণ্ডিং আছে, ছাবচিডি আছে, ছাবচিডি এনেকুৱা চৰকাৰে দিয়ে। আৰু এতিয়া যদি গাঁৱত যদি বা সেনেকুৱা ৰুৰেল এৰিয়াত যদি এটা এনেকুৱা এণ্টাৰপ্ৰেনাৰশ্বিপ এটা যদি আমি কৰিব চাওঁ, তেতিয়াহ'লে আমি কেনেকৈ কৰিব পাৰোঁ? ফৰ এক্সাম্পল, আমি তাত চাৰিটা পদ্ধতিত আমি কৰিব পাৰোঁ। এটা হ'ল যিটো ছেল্ফ এণ্টাৰপ্ৰেনৰ, এজন মানুহে নিজাকৈ খেতি কৰিছে বা নিজাকৈ কিবা এটা বিজনেছ কৰিছে, তেওঁৰ লগত কোনো লগ লাগি থকা নাই, তো সেইটো এটা তেওঁ সেনেকৈ কৰিব পাৰিব। তাৰপিছত যিবিলাক চৰকাৰে যিবিলাক আত্মসহায়ক গোটৰ কাৰণে অনুদান দিয়ে, ছেল্ফ হেল্প গ্ৰুপৰ যিখিনি, সেই এটা চাৰি পাঁচজন মানুহ লগ হৈ কিনে বা মহিলাসকল লগ হৈ কিনে এটা গ্ৰুপ কৰিলে, তেনেকৈও এটা তেখেতসকলে খুলিব পাৰে। ইয়াৰ উপৰি তাতকৈ অলপ ডাঙৰ লেভেলত হৈছে কোঅপাৰেটিভ ছ'চাইটি। সেইটো যিখন আমাৰ ভাৰত চৰকাৰৰ যিটো কোঅপাৰেটিভ ছ'চাইটি যিটো এক্ট আছে, সেইটোৰ মানে মতে যিখন এটা যদি ছ'চাইটি এটা সেনেকৈ বনাই যদি লয় প্ৰপাৰলি মানে, তো সেইটো এটা কোঅপাৰেটিভ ছ'চাইটি সেনেকুৱা হ'ব। এটা আটাইতকৈ ডাঙৰ উদাহৰণ এটা যদি আমি দিব চাওঁ, আমূল, যিটো আমূল গাখীৰৰ যিটো কোম্পানী আছে, কোঅপাৰেটিভ ছ'চাইটি, এইটো চাওক, সাধাৰণ গাঁৱৰ মানুহবিলাকে মানে লগ হৈয়ে এইটো কোঅপাৰেটিভ ছ'চাইটি এইটো বনাইছে। এতিয়া চাওক কিমান ব্ৰেণ্ড এটা হৈ গ'ল, আমূল গাখীৰৰ এটা ব্ৰেণ্ড, গতিকে কিমান ডাঙৰ এইটো এটা মানে আমি ভাৰতৰ অৰ্থনীতিত কিমান অৱদান এইটো দি আছে, গতিকে সেনেকৈ পাৰে। নতুবা ইয়াৰ উপৰি ক্লাষ্টাৰ হিচাপে কৰিব পাৰে, এইটো আৰু অলপ ডাঙৰ হিচাপে, সেইটো মানে কি এটা এখন ডিষ্ট্ৰিক্ট ৱাইজ, মানে ধৰক এখন ডিষ্ট্ৰিক্টত বাঁহ বেত বহুত আছে বা তাৰ মানুহখিনিয়ে বাঁহ বেতৰ বস্তু ভালকৈ বনাব জানে মানে, তো গোটেইখিনি সেই ডিষ্ট্ৰিক্টখনৰ মানুহখিনি ক্লাষ্টাৰ হিচাপে যদি কাম কৰে, তাৰ মানে যদি কোৱা হয় যে এই ৰাজ্যখনৰ এইখন ডিষ্ট্ৰিক্টত বাঁহ বেতৰ উদ্যোগৰ কাৰণে বিখ্যাত, গতিকে এইটো এটা ক্লাষ্টাৰ হৈ পিনে এটা এণ্টাৰপ্ৰেনাৰশ্বিপ সেনেকুৱা হ'ব। গতিকে এনেকুৱা বিভিন্ন ধৰণে এণ্টাৰপ্ৰেনাৰশ্বিপ মানে কৰাৰ এনেকুৱা স্কোপ আছে আমাৰ ইণ্ডিয়াত। আৰু মাৰ্কেটিঙৰ কাৰণে আমাৰ যিখিনি নেশ্যনেল ব্ৰেণ্ড আছে, সেই ব্ৰেণ্ডখিনিও আমাৰ ইণ্ডাষ্ট্ৰিখিনিক ইনক্লুড কৰি ল'ব পাৰে। অঁ, সেইটো কৰেই। যেতিয়া আজিকালি চাওক, আগতে মানে এমাজনত আমি প্লাষ্টিকৰে এইবিলাক বস্তু দেখিছিলোঁ, কিন্তু এমাজন বা ফ্লিপকাৰ্টত আজিকালি কি কৰে, হস্তনিৰ্মিত যিবিলাক বস্তু আছে ন, তাৰ প্ৰমোশ্যনৰ কাৰণেও সিহঁতে এনেকুৱা ৰাখিছে, আৰু বহুত বেছি চেলো হয় তাত, মানে লোকেশ্যন ৱাইজ, যে চাউথৰ এইখন জেগাত এই বস্তুটো মানে লোকেলি পোৱা এইটো প্ৰডাক্ট আছে, যে ধুনীয়া মূৰ্তিয়ে বনাব, হেণ্ডিক্ৰাফ্ট, গতিকে সেনেকুৱা ধৰণৰ বস্তু আজিকালি এমাজনত বহুত বেছি পপুলাৰিটি এইবিলাক লৈছে, বা বেগ হয়, ফুটাৰ কিছুমান বেগ থাকে, কাপোৰ থাকে, তো এনেকুৱা ধৰণৰ ইণ্ডাষ্ট্ৰিবিলাক মানে গ্ৰ' কৰিছে আজিকালি, সেনেকুৱা দেখা গৈছে। এইটো খোৱা খাদ্য, ফুড ইণ্ডাষ্ট্ৰিটো হ'ব পাৰে, হ'ব পাৰে, নিজৰ নিজৰ লোকেল, নিজৰ নিজৰ লোকেল ফুডটো, ফুডটো সেইটোৱে সেনেকুৱা। তাৰপিছত চেলেঞ্জো আছে, আপুনি সুধিছিল যে চেলেঞ্জ কেনেকুৱা, চেলেঞ্জো বহুত আছে, যে আমি যদিও কৈছোঁ যে এইটো কৰিব লাগে, কিন্তু তাত বহুত ধৰণৰ চেলেঞ্জ আছে। প্ৰথম চেলেঞ্জটো যদি আমি ক'ব খোজোঁ, যে গাঁৱৰ যিখিনি মানুহ আছে তাত নলেজ আৰু এডুকেশ্যনৰ অলপ অভাৱ আছে, সেইকাৰণে আমি ট্ৰেইন ৱৰ্কাৰটো ইমান নাপাওঁ। এতিয়া চিটি এখনত যিমান সহজতে আমি ট্ৰেইনিং থকা এক্সপিৰিয়েঞ্চ ৱৰ্কাৰ আমি পাম, গাঁওখনত হয়তো সেইটো আমি নাপাব পাৰোঁ, সেই মেন পাৱাৰটো হয়তো যিটো লেভেলত আমাক লাগে সেইটো হয়তো নাপাব পাৰোঁ, সেইটো এটা অসুবিধা আছে। দ্বিতীয় কাৰণটো হ'ব পাৰে যে গাঁৱত যিটো ইনফ্ৰাষ্ট্ৰাকচাৰ, মানে ইলেক্ট্ৰিচিটিৰ যিখিনি সুবিধা, মানে চিটি এখনত যিটো ইলেক্ট্ৰিচিটিৰ আমি সুবিধা পাম ইণ্ডাষ্ট্ৰিয়েল এৰিয়া এটাত, গাঁৱত হয়তো সেইটো নাথাকিব, বা আপোনাৰ ৰাস্তা ঘাট এইবিলাক ট্ৰেন্সপৰ্টেশ্যনৰ প্ৰব্লেম হ'ব পাৰে, এইটো এটা ডাঙৰ চেলেঞ্জ এটা আছে। ইয়াৰ উপৰিও গাঁৱত বহুত ধৰণৰ মানে কিছুমান ছ'চিয়েল এফেক্টো কিছুমান আহি যায়, মানে ছ'চিয়েল মানে হেৰি কিছুমান ফেক্টৰ কিছুমান আহি যায় মানে গাঁও লেভেলত, মানে চিটিত কোনে কি কৰি আছে ইমান মানে কোনো চাই নাথাকে মানে, কিন্তু গাঁও এখনত কি হয় এইটো এনেকুৱা কৰিব গ'লে ছ'চাইটিৰো কিছুমান হেৰি আহি যাব পাৰে, বা গাঁও এখনত এটা এনভাইৰনমেণ্টৰো এটা ইম্পেক্ট এটা আছে মানে, গতিকে সেইটো নুই কৰিব নোৱাৰি, যেনেকৈ তেনেকৈ আমি ইণ্ডাষ্ট্ৰি তাত লগাব নোৱাৰোঁ, যিটো মাটিৰ যিটো ভাগ আছে, আমি সেইটো ৰেচিডেঞ্চিয়েল এৰিয়াই হওক বা ইণ্ডাষ্ট্ৰিয়েল এৰিয়া, সেনেকুৱা ভাগ বিতৰণ হৈ থাকে, গতিকে আমি য'তে ত'তে গৈ এনেকুৱা কিছুমান ইণ্ডাষ্ট্ৰি বা এনেকুৱা ধৰণৰ আমি মেচিনেৰীও এইটো লগাব নোৱাৰোঁ, সেনেকুৱা এইটো বহুত চৰকাৰী নিয়ম আছে, এইবিলাক ফ'ল' কৰিয়ে আমি সেইখিনি প্লেণ্ট সেনেকুৱা লগাব পাৰিম, গতিকে এনেকুৱা এটা অসুবিধা আছে। গতিকে এনেকুৱা বহুত ধৰণৰ চেলেঞ্জ আছে, কিন্তু সেই সকলোবিলাকক অভাৰকাম কৰি আমি আগবাঢ়ি যাব লাগিব। হয়, তাৰোপৰি আৰু দেখা পোৱা যায় যে আমাৰ যদি এই ৰুৰেল এণ্টাৰপ্ৰিনাৰশ্বিপটো আমাৰ হয়, তেতিয়াহ'লে আমাৰ গাঁৱৰ যিখিনি কালচাৰ আছে, আৰ্ট কালচাৰ যিখিনি, সেইখিনি এটা খুব সুন্দৰকৈ প্ৰিজাৰ্ভ কৰিব পৰা যাব। সেইটোৱে, কাৰণ আপুনি যিটো ক'লে বাঁহ বেতৰ
শিল্প আমাৰ অসমৰে যিখিনি গাঁৱৰ বা বেতৰ শিল্প হয় বা জাপি বনোৱা তাঁতশালৰ সেই গোটেইখিনি ধুনীয়াকৈ প্ৰিজাৰ্ভ কৰিব পৰা যাব বস্তুখিনি। আৰু যিহেতু লোকেল মানুহৰ হাতত থাকিব তেওঁলোকে সেই বস্তুখিনিৰ ভেলুটোও বুজিব। আৰু তাৰোপৰি এটা ইম্পৰ্টেণ্ট কনচেপ্ট হ'ল ইয়াতে যে ওমেন এণ্টাৰপ্ৰিনাৰশ্বিপ, আমাৰ মহিলাখিনি মানে আমাৰ গাঁৱৰ মহিলাখিনিকো ইনক্লুড কৰাটো খুবেই মানে ইম্পৰ্টেণ্ট হয়। আৰু এনেকুৱা ছ'চিয়েল বিলিফ আছে কিছুমান, তাৰ কাৰণে হয়তো চেলেঞ্জ আহিব যে তেওঁলোকক অকল মানে ঘৰৰ কাম কাজত ব্যস্ত ৰখা যায়, কিন্তু সেনেকুৱা নহয়। এতিয়া মহিলাসকলেও লগ লাগি আচাৰ বনোৱা, পাপৰ বনোৱা, এনেকৈ মিলি কিছুমান বিজনেছ এটা ষ্টাৰ্ট কৰিব পাৰে। গতিকে মহিলা এণ্টাৰপ্ৰিনাৰশ্বিপখিনিও কনচেপ্টটো লগে লগে আগবাঢ়ি যোৱাটো খুবেই ইম্পৰ্টেণ্ট হয়। মানে মহিলাখিনিও আগবাঢ়ি আহিব লাগিব আৰু তেখেতসকলক এম্পাৱাৰ কৰিব লাগিব। নিজে তেখেতসকল আহিলে হয়তো তেওঁলোক ইমান এম্পাৱাৰ নহয়। এতিয়া যদি আমি চাব যাওঁ বৰ্তমান সময়ত গাঁৱৰ মহিলাখিনি ইমান এটা এম্পাৱাৰ্ড নহয়, গতিকে আমি তেওঁলোকক এম্পাৱাৰ কৰিব লাগিব। আৰু সেইকাৰণে আমাৰ এন জি অ' হওক বা আমাৰ গাঁও পঞ্চায়তৰ যিখিনি মেম্বাৰ্ছ হয় বা আমাৰ যিখিনি শিক্ষা অনুষ্ঠান থাকে, এখন হায়াৰ এডুকেশ্যন ইনষ্টিটিউট থাকিব, কলেজ এখন, স্কুল এখন, তাৰে যিখিনি শৈক্ষিক মহল হয় গোটেইখিনিয়ে এটা এৱাৰনেছ কৰাব লাগিব যে আপোনালোকে এইখিনি স্কিল ডেভেলপ কৰিবলৈ আগুৱাই আহক, তেতিয়া আমাৰ হয়তো এণ্টাৰপ্ৰিনাৰশ্বিপটো খুব ধুনীয়াকৈ আগবাঢ়ি যাব ৰুৰেল এৰিয়াত। সেইটোৱে, আৰু মহিলাখিনিক বিশেষভাৱে গুৰুত্ব দিব লাগে, কাৰণ মহিলাখিনি যদি এনেকুৱা উদ্যমী হিচাপে এনেকুৱা কামত আগবাঢ়ি আহে তেনেহ'লে গোটেই ছ'চাইটিটোৰ কাৰণেই ভাল। অকল যে ঘৰতে থাকিব এনেকুৱা নহয়, তেখেতসকলে এইবিলাক কামতো যদি আগবাঢ়ি আহে এইটো গোটেই ছ'চাইটিটোৱে এটা ডেভেলপমেণ্ট হোৱাৰ এটা ইংগিত দিয়ে, লগে লগে নাৰী সবলীকৰণটো হৈ যাব। তেওঁলোক ফাইনেন্সিয়েলি যিটো ফাইনেন্সিয়েল ফ্ৰীডম যিটো সেইটো তেখেতসকলে পাব, গতিকে এইটো খুবেই জৰুৰী। এতিয়া চৰকাৰেনো কি কৰিছে বা এই ক্ষেত্ৰত যদি আমি চাওঁ যে যিটো এম এছ এম ই যিটো ডিপাৰ্টমেণ্ট আছে এইটো চৰকাৰৰ এটা কেন্দ্ৰীয় চৰকাৰৰ এটা এইটো বিভাগ, এই এনেকুৱা গাঁও লেভেলত মাইক্ৰ' স্মল মিডিয়াম যিটো এণ্টাৰপ্ৰাইজ আছে এইবিলাকক বিষয়ে বিভিন্ন আইন বনোৱাৰ কাৰণে এইবিলাক ৰেগুলেট কৰাৰ কাৰণে এই এম এছ এম ই এইটো ডিপাৰ্টমেণ্টটো আছে। এইটো এম এছ এম ইত মানে মাইক্ৰ' স্মল আৰু মিডিয়াম এণ্টাৰপ্ৰাইজ বুলি কোৱা হয়, মানে ইয়াত কেটেগৰাইজ কৰি থোৱা আছে। মানে যেনে মাইক্ৰ'টোত হ'ব যদিহে তাৰ যিখিনি ইকুইপমেণ্ট আছে বা ইনভেষ্টমেণ্ট আছে চব মিলি প্লেণ্টত যিখিনি ইনভেষ্টমেণ্ট গোটেইখিনি যদি 1 crore টকাতকৈ যদি কম হয় আৰু টাৰ্ণ অভাৰ যদি 5 crore কম হয় তেতিয়াহ'লে সেইটো হ'ব মাইক্ৰ'। তাৰপিছত এইটো যদি 10 crore আৰু 50 crore যদি হয়, মানে ইনভেষ্টমেণ্ট মেক্সিমাম 10 crore হ'ব লাগিব, তাতকৈ ওপৰ হ'ব নোৱাৰে, আৰু টাৰ্ণ অভাৰ 50 crore যদি হয় এইটো স্মলত পৰিব, আৰু মিডিয়ামটো হ'ব ইনভেষ্টমেণ্ট 50 crore তলত থাকিব লাগিব আৰু টাৰ্ণ অভাৰ 250 crore তলত থাকিব লাগিব। এনেকুৱাকৈ কেটেগৰাইজ কৰি দিয়া আছে, তেখেতসকলৰ নিজৰ ৰুল ৰেগুলেশ্যন আছে, এইবিলাক আপডেট হৈ থাকে। গতিকে এই যিখন এম এছ এম ই যিটো ডিপাৰ্টমেণ্ট আছে এই ডিপাৰ্টমেণ্টটোৱে আমাৰ ৰুৰেলৰ যিখিনি ইণ্ডাষ্ট্ৰি আছে, ৰুৰেল ইণ্ডাষ্ট্ৰি, এইখিনিক প্ৰমোট কৰাৰ কাৰণে, এইখিনিক মানে আৰু ডেভেলপ কৰাৰ কাৰণে নানান ধৰণৰ স্কীম হাতত লৈ আহিছে। আৰু ইয়াৰ উপৰিও আমি নাম ল'ব লাগিব এখন যিটো কমিছন, এইটো খাদী গ্ৰাম উদ্যোগ যিটো আয়োগ যিটো আছে, চ' এখেতসকলেও যে মানে ভিলেজ যিবিলাক ইণ্ডাষ্ট্ৰি আছে এইবিলাকক প্ৰমোট কৰাৰ কাৰণে যথেষ্টখিনি সহায় আগবঢ়ায়, আনকি ফাইনেন্সিয়েল হেৰিও আগবঢ়ায়, ফাণ্ড তেখেতসকলে আগবঢ়ায়। ইয়াৰ উপৰিও যিখিনি প্ৰডাক্ট মানে গাঁৱত যিখিনি উৎপন্ন হয়, যিখিনি প্ৰডাক্ট ওলায় মানে, তো সেইখিনি বেচাৰ কাৰণে মাৰ্কেটিঙতো এই খাদী গ্ৰামোদ্যোগ এই বোৰ্ডখনে এই সহায় কৰে। তো এনেকুৱা নানান ধৰণৰ চৰকাৰী আঁচনি আছে। ইয়াৰ উপৰিও চৰকাৰেও এই গাঁৱত যিখিনি এণ্টাৰপ্ৰেনাৰৰ যিখিনি সুবিধা আছে এইখিনি আৰু বেছি প্ৰমোট কৰাৰ কাৰণে বা আৰু বেছি ডেভেলপ কৰাৰ কাৰণে বিভিন্ন ধৰণৰ স্কীম লৈ আহিছে। ইয়াৰ মানে ফাইনেন্স কৰাৰ কাৰণে বিভিন্ন ধৰণৰ স্কীম আছে। ইয়াৰ উপৰিও ইনফ্ৰাষ্ট্ৰাকচাৰ ডেভেলপমেণ্টৰ কাৰণে বিভিন্ন ধৰণৰ স্কীম আছে। ইয়াৰ উপৰিও স্কিল ডেভেলপমেণ্টৰ কাৰণে আমি যে কৈছোঁ যে গাঁৱত হয়তো স্কিল ৱৰ্কাৰৰ সংখ্যা অলপ কম আছে, গতিকে সেই মানুহখিনিক স্কিল ডেভেলপমেণ্টৰ কাৰণেও নানান ধৰণৰ স্কীম ভাৰত চৰকাৰৰ আছে। স্কীম আছে কিন্তু এৱাৰনেছটো আনিব লাগিব যে এই বহুতে হয়তো গমো নাপায় যে এনেকুৱা স্কীম আছে। তো তাৰ ফলত কি হয়, স্কীমখন থাকিলেও তাৰ লাভটো মানুহে উঠাব নোৱাৰে, গতিকে এইটো এৱাৰনেছটো অনাটো অতিকে বেছি জৰুৰী। আৰু আমাৰ সকলোৰে কৰ্তব্য আছে এই সম্পৰ্কে এৱাৰ কৰাক মানুহক, যাতে সকলোৱে ইয়াৰ সুবিধাবিলাক লৈ আমাৰ গাঁৱৰ অৰ্থনীতিটো উন্নত কৰিব পাৰে, লগতে ভাৰতৰ অৰ্থনীতিটো মানে উন্নতিৰ পথলৈ লৈ যাব পাৰে। হয় নিশ্চয়,
হয় ঠিকে কৈছে আপুনি মহাত্মা গান্ধীৰ যেটো স্বৰাজৰ সপোন যেটো তেওঁৰ সেলফ ৰিলায়েন্ট আত্মনিৰ্ভৰ ভাৰত যেটো আমাৰ মোদী ডাঙৰীয়াই কৈছে সেই গোটেইখিনি সপোন যাতে আমি নিয়াৰ ফিউচাৰত আমাৰ সম্ভৱ হয় তাৰে আশা কৰিছোঁ আৰু এই ৰুৰেল এণ্টাৰপ্ৰিনাৰশ্বিপ কনচেপ্টটো যাতে অনাগত ভৱিষ্যতত খুব সুন্দৰকৈ আগবাঢ়ি যায় আৰু সফলতাৰে আগবাঢ়ি যায় তাৰে কামনাৰে আজিৰ এই ভিডিঅ'টো ইমানতে শেষ কৰিছোঁ ধন্যবাদ ধন্যবাদ